fore no kolehi ne lage bukur moro kone no kolehi ne lage bukur moro hoy tu aji jurie bisare nodi বনতিমান কলা করে সাকি জলে আদি মন নীরবে জলে আদি ফাগুনরে জোনালি রাতি বনতিমান কলা করে সাকি জলে আদি মন নীরবে জলে আদি ফাগুনরে জোনালি স্পেশালি বৰ কাৰণে গীতটি স্পেশালি তেওঁৰ কাৰণে খুব সুন্দৰকৈ গাইছিলে গানটো আৰু যথেষ্ট পপুলাৰ হৈছিলে আৰু এই গানটো মানে জুবিন সৰু ঠাকুৰে তেওঁৰ প্ৰিয় গীত এটা এলবাম ওলাইছিলে তাত এই গীতটি জুবিনে গাইছিলে নিজৰ ষ্টাইলত সেইকাৰণে মই জুবিনক ধন্যবাদ যে মোৰ এওঁৰ গান এটা তেওঁৰ প্ৰিয় গীত দহটাৰ ভিতৰত যোৰহাটত আছিলে এইটো ৰেডিঅ' ডিব্ৰুগড়ৰ পৰা বজা গান গতিকে যোৰহাটৰ মানুহখিনিয়ে ডিব্ৰুগড় চেণ্টাৰ খুব শুনে আই থিংক হি ফেল ইন লাভ উইথ দ্য সং আৰু পিছত এলবামত তেওঁ গীত কৰিছিলে হয় জে পি দা এটা কথা মই খুব মোৰ মনত সুধো বুলি লাগি আছে যেনেকৈ আপুনি এটা বেকগ্ৰাউণ্ড যোনটোত আপোনাৰ মিডিয়া বা এডুকেশ্যন আছিলে ইংৰাজী মানুহবিলাকৰ মানে খাচীসকলৰ লগত থাকি কিন্তু বেছিভাগ আপুনি কৈছে যে যোনটো কমিউনিকেশ্যন লেংগুৱেজ আপোনাৰ কাৰণে ইংৰাজীয়ে আছিলে কিন্তু ইয়াতে গুৱাহাটীত আহি পেলাই আকৌ অসমীয়ালৈ আৰু সাহিত্য গোটেইখিনি বস্তু আপুনি বুজি পায় আপুনি ইমান ধুনীয়াকৈ আপুনি গানকেইটি গায় বা অসমীয়া আপুনি ইমান ধুনীয়াকৈ কয় ইমান ধুনীয়াকৈ আপুনি লিখিব পাৰে ক'ব পাৰে কৰিব পাৰে কিন্তু আজিকালি দেখা যায় যে বেছিভাগ আজিকালি ইংৰাজী মাধ্যমৰে স্কুল আৰু কিন্তু আমি অসমীয়াত আমাৰ ল'ৰা ছোৱালীসকল বা আমিসকল অকণমান কেঁচা হৈ ৰৈ গৈছোঁ কিন্তু আপুনিওতো ইংৰাজী স্কুলৰ পৰা আহিও অসমীয়াত সাহিত্য কাৰণে সেইটো কাৰণে আমি কি কৰিব লাগে বা আপুনি কি কয় যে এই ইংলিছ মিডিয়াম স্কুলসকলৰ ল'ৰা ছোৱালীৰ কাৰণে কেনেকৈ তেওঁলোকে নিজৰ মাতৃভাষাটো নহ'লে নাইকিয়া হৈ যাব আমি ভালকৈ ক'বই নোৱাৰিম পিছলৈকে বা লিখিবই নোৱাৰা হৈ যোৱা এটা ভয় এটা লাগে সময় আহিছে নেকি লিখিবলৈ আৰম্ভ কৰিব আৰু মোৰ ছোৱালী আৰু 10-15 পিছত সেইটো একচেপ্টো কৰিব স্কুলত তেনেকুৱা দিন হৈ যাব পাৰে দেই হৈ যাব পাৰে কাৰণ টাইম ফেক্টৰ হয় ন জি ডাবল অ' ডি গুড লেখাতে জি ডি গুড হৈ যায় হয় মৰ্ণিং MORG হৈ যায় হয় MRG সেইটো একচেপ্ট কৰিলে সেইটো একচেপ্ট হ'ব যেন লাগিছে আৰু 10 বছৰ পিছত টাইম ইজ ৰানিং আউট হয় ডেভিড গতিকে এভৰিথিং শ্বুড বি ডান ইন কুইক টাইম গতিকে সেইটো কাৰণে চাগে সেইটো হৈ যাব কিন্তু মোৰ কথালৈ আহি পেলাই কওঁ মোৰ দেউতা গোলাঘাটৰ আছিলে আৰু মা ডিব্ৰুগড় আছিলে গতিকে সেই দেউতাৰ মাৰ যিখিনি ঘৰৰ কাম কাজ কৰি থকা দেখোঁ অসমীয়াত কথা পতা অসমীয়া পিঠা বনোৱা মালপোৱা বনোৱা গতিকে সেইখিনিতে মই যদিও ইংৰাজী মিডিয়ামত পঢ়িছিলোঁ মই মোৰ চাৰাউণ্ডিংটো অসমীয়া এটা পৰিৱেশ অসমীয়া চাউল অসমীয়া টেঙা মাছ খোৱা তাত চাওমিন আমি পোৱা নাছিলোঁ দেউতা ম'ম' পোৱা নাছিলোঁ গতিকে সেইটো ইট ডিপেণ্ডছ অন হোৱাট কি এইজত কোনটো যুগত তুমি আছিলা সেইটো আজিকালি ল'ৰা ছোৱালীয়ে তুমি কোৱা মতে অসমীয়া সেইটো পাহৰি গৈছে এইটো 100% শ্বিয়'ৰ নহ'লেও 50-60% শ্বিয়'ৰ এইটো হৈছে বিকজ অফ ফুড হেবিটছ ড্ৰেছ হেবিটছ আগতে ধুতি পিন্ধি বিহু চাবলৈ যাওঁ বা ফাকুৱাত জিন্স নিপিন্ধো বগা পেণ্ট বগা চাৰ্ট পিন্ধিলেহে মানুহটো ৰঙীন হৈ উঠিব আজিকালি কেমোফ্লেজ জিন্স পিন্ধিলে তাত হালধি মাৰিলেও এইবোৰ ৰংটো কেমোফ্লেজ নহয় মানুহটো ৰঙীন নহয় মানুহটো অলৰেডি ৰঙীন হৈ গৈছে এইটো বগা পেণ্ট বৰপেটাত কিন্তু এইটো চলি আছে এতিয়া দেউৰ বগা কাপোৰ পিন্ধে যাতে ফাকুৱাবিলাক ৰঙা লাগে হালধি লাগিলে মানুহটো হলিমুখী হৈ যায় হলি হলিষ্টিক লোক হৈ যায় এইখিনিয়ে কথা মানে এইখিনি ৰিকুৱেষ্ট কৰিছোঁ ইট আছামিজ ৱেৰ আছামিজ কৰিলে চাগে ল'ৰাখিনি অলপ হেৰি হ'ব যে মই অসমীয়া কাপোৰ পিন্ধিছোঁ মই খাইছোঁ অসমীয়া টেঙা আঞ্জা তেতিয়া চাগে ইংলিছ মিডিয়ামৰ ল'ৰা ছোৱালীখিনি ৱেলকাম বেক অকণমান সেইফালে বেছিক ৰুটছত আহিব যেপিতা এইবাৰ কুটি গীত শুনা ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ বাইদেউৰ তেওঁ গীতিকাৰ এক নম্বৰ গীতিকাৰ বুলি ক'ব পাৰি যদিও তেওঁ মানে লিৰিকেল খুব গানবিলাক লিখিছিলে জয়ন্ত হাজৰিকাই বহুত গান তেখেতৰ সুৰ কৰিছে আৰু একেলগে দুয়ো বহি পেলাই লিখি সুৰৰ ওপৰতো লিখিছে তেখেতে এই গীতটি মই চাৰুগোহাঁইৰ কাৰণে ৰেডিঅ'ৰ প্ৰগ্ৰাম এটাত কৰিছিলোঁ তাত
तुम मोर এই তিনটা লাইন ইমান ধুনীয়াকৈ তেওঁ লিখিছে। তাৰপিছত হিয়াতে শব্দ দিছে আৰু সুৰ কৰিবলৈ মই চেষ্টা কৰিলোঁ। ইমান ধুনীয়াকৈ মানে এটা ৰাইম এটা আছে বস্তুটো, সেইকাৰণে খুব সুৰবলৈ সুবিধা হৈছিলে। তুমিয়েই তুমি মোৰ কৰিব চাৰিবাৰ কৈ কত আছা তুমি? ইয়াতে। দিছ ইজ বিউটিফুল মানে দেই, ৰিয়েলি ভেৰি বিউটিফুল। ফাগুন বহাগ তালৰ মিলাইছে। ফাগুনৰ পচুৱাটো তুমিয়ে, বহাগৰ বতৰটো তুমিয়ে, ফাগুনৰ পচুৱাটো তুমিয়ে, বহাগৰ বতৰটো তুমিয়ে, ঝিৰি ঝিৰি বৰষাটো তুমিয়ে, সপোনটো দি থকাটো তুমিয়েই, ধীৰে ধীৰে বৰষাটো তুমিয়েই, সপোনটো দি থকাটো তুমিয়েই, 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 তুমি মোৰ, তুমিয়েই, তুমি মোৰ, তুমিয়েই, তুমি মোৰ, ইয়াতে। সঁচাকে জীৱিতা কবিতাবিলাকো বৰ ধুনীয়া আছিলে। আৰু এজন হিৰুদা, বিৰাট ৰোমান্টিক লিৰিকেল, সেই সময়ত অলপ মানে ফিলোসফিকেল, তেওঁ যিকেইটা মানে গান লিখিছে ৰোমান্টিক, সাংঘাটিক ৰোমান্টিক, সেইখিনি মানে ৰোমান্স দেখিছে। আৰু সেইটো বয়সত যিটো 40s তেওঁ ডাঙৰ হোৱা মানুহ, 1930s বা 20 জন্ম হোৱা মানুহ, যুদ্ধও দেখিছে, শান্তিও দেখিছে, সেইটোৱে বোধ কৰো বহুত হেৰি কৰে, কেয়াৰি কৰে। আমিতো অকল শান্তিয়ে দেখিছো, এক্সট্ৰিমিজম দেখিছো, কিন্তু যুদ্ধ দেখা নাই, পেপাৰ ৰেভলিউচন দেখিছো আমি, কিন্তু ৰেভলিউচন দেখা নাই। যদি ৰেভলিউচন দেখিলো হয় আমাৰ কেৰেক্টাৰবিলাক বা আমাৰ ৱে অফ লাইফবিলাক চেঞ্জ হৈ গ'ল। আমি পেপাৰতে ৰেভলিউচন দেখি আছো, যিবিলাক কৰি আছে অসমত, কি দেখিছো কি নাই দেখা তাৰ ওপৰত মানুহজনৰ চৰিত্ৰ গঠন হয়। সঁচাকে সঁচাকে জেপিনা, এতিয়া ধৰক মই এটা কথা সুধিব বিচাৰিছোঁ যে সকলো এজন সংগীতকাৰ হওক বা এজন ছিংগাৰ হওক, সকলোৰে এটা টাৰ্ণিং পইণ্ট থাকে, এটি গীতে বা এটি হেৰিয়ে এটা টাৰ্ণিং পইণ্ট এটা, যে তাৰ পৰা আপোনাৰ পৰিচয়টো আপোনাৰ সকলোৱে চিনি পোৱা হৈ যায়। আপোনাৰ সেই টাৰ্ণিং পইণ্টটো কেতিয়া হৈছিলে? টাৰ্ণিং পইণ্টটো যেতিয়া মই এটা পৰিচয়বিহীন গানটো মই সুৰ কৰিছিলোঁ। সুৰ কৰি প্ৰথমে ডিব্ৰুগড় ৰেডিঅ'ত মুনীন দত্তই গাইছিলে, আমাৰ পেৰডি ছিংগাৰ, তেওঁ আই থিংক আটাইতকৈ বিখ্যাত পেৰডি ছিংগাৰ যি আছে মুনীন দত্ত। মুনীন দত্ত আছিলে, হয়। মামী তুমি নাকান্দিবা, মণি তুমি নাকান্দিবা, মামী ঘৰত নাই, মামী গৈছে চিনেমা চাবলৈ, আহিবলৈ দেৰি নাই, বাপেকে বাচ্চাটো হেৰি কৰিছিলে, ইমান পেৰডি গাইছিলে। তেওঁ গাইছিলে প্ৰথম ৰেডিঅ'ত ডিব্ৰুগড়ত 79 এনেকুৱা টাইমত, 79-80s গাইছে, 82 তাৰপিছত মই ৰেকৰ্ড কৰিলোঁ 87 তাৰপিছৰ লাহে লাহে গানটো টিল টুডে মানে কালিলৈকে ধৰা মই গাইছোঁ গানটো, ক'ৰ ফাংচন পৰহি কৰ্মশালাত গাইছোঁ। ল'ৰাবিলাক আজিকালি সৰু সৰু আছে, কৈছে ছাৰ এই গানটো শিকাই দিয়ক, বাচ্চাৰে 14 years 16 years, গতিকে এই গানটোৱে মোৰ টাৰ্ণিং পইণ্ট বুলি ক'ব লাগিব। তোমাৰ প্ৰশ্ন উত্তৰটো এইটোৱে হ'ব, কিন্তু গানটো গাই গাই এতিয়া ইমান গাইছোঁ, লাহে লাহে বৰ লাগিছে গানটো। কিন্তু তথাপিও সেই টাৰ্ণিং পইণ্টৰ গানটো আমিও আমাৰ সুপ্ৰভাত অসমৰ সকলো দৰ্শকে নিশ্চয় এবাৰ শুনিব বিচাৰিব অলপ হ'লেও।
পরিচয় বিহীন যাযাবর নগরী অকল উড়িয়া মন বিচারিছো লগরী পরিচয় বিহীন যাযাবর অকল করিয়া ম বিচারিছো লগরী তুমি কোন নে জানো দরদি মরমি নাম কি নে জানো ওসি না মরমি মরমেরে তুমি মো দোলা যে খাবুতি মরমেরে তুমি মো দোলা যে খাবুতি পরিচয় বিহীন যাযাবর নগরী অকল করিয়া ম বিচারিছো লগরী যাযাবর নগরী অকল করিয়া ম বিচারিছো লগরী এটা লগরী বিচাৰিবলৈ বয়স নাই কিন্তু লগৰীটো মিনিংটো অলপ বেলেগ আছে লগরী মিনস এনিথিং যিকোনো বস্তু তোমাক সহায় কৰে A friend in need is a friend indeed. Je bondhu ho pare logori, mail ho pare. Eta khub apple khawa man goise apple to time out paisa apple to at that time is a logori. Ikini tuma lage muhurtot. Hai. Ikini bostu khoy kore. Eta abstract bostu ho pare. Apple to life nai, kintu aro hu logori ho pare. Eta last ekhane mo bisarisu khohari. Khohari je logori so khohari tu logori. Are gantu famous ho sorry famous bili goise bhai. Even famous ho nai. Ei gantu gantu hal pa karan ভাল পোৱা কাৰণ বুলি ভাল পোৱা কাৰণ আৰু এটা আছে জিন্তী মুছোৱাৰীয়ে এই শেষ ওপৰত পুথিভিখন গাইছিলে সেইকাৰণে গানটো ছোৱালীখিনিৰ মাজতো এতিয়া গতিকে অল ইটছ নট অনলি এ মেইন ছং গতিকে এটা গান বাই মেল ফিমেল দুটা হৈ গ'লতো এইটো এটা এডভান্টেজ থাকে গানটো পপুলাৰ হোৱাৰ কাৰণে আৰু তেনেকৈ মেল ছং বোলে মেল ছঙেই হৈ থাকে এতিয়া যিহেতু জিন্তীয়েও গাইছে খুব সুন্দৰকৈ গাইছে মোতকৈ বেছি ভাল গাইছে এইটো এটা কাৰণ টাৰ্ণিং পইণ্টত কণ্ট্ৰিবিউচন জিন্তীৰো আছে হয় জে পি দা এতিয়া আপোনাৰ বহুতো পপুলাৰ আৰু এটি ছং খুৰাত মগন ভয়া ৰাতি সেই গীতটি কথা অকণ ক'ব নেকি সেই গীতটি একচুৱেলি বুলছবি আছিলে বৃষ্টিৰ সুৰ কৰিছিলে জয়ন্ত হাজৰিকাই গাইছিলেও তেওঁ কিন্তু মই এতিয়া পিছত এতিয়া এভৰি শ্ব' প্ৰত্যেক ফাংচনত মই গানটো গাব লাগে বা মই গাওঁ গাব লগাতকৈ মই গাই ভাল পাওঁ কাৰণে গাওঁ এইটো ষ্টাৰ্ট কৰি গানটো দি ইয়াত হোষ্টিং কৰিছিলে এজন ৱাই এছ মুল্কী বুলি এজন মিউজিক ডাইৰেক্টৰ এৰেঞ্জাৰ কাকেটা তেওঁ যিটো হোষ্টেল দি গ'ল সেই হুইছলিংটো মই যিহেতু ময়ো মাজে মাজে হুইছলিং কৰোঁ গানত গতিকে এই হুইছলিংটো মই এনেকুৱা এট্ৰেক্ট কৰিলে আৰু হুইছলিঙৰ যিটো মেলডি যিটো সুৰ কৰিছে সেইকাৰণে প্ৰথমতে অডিয়েঞ্চক আমিতো ৰেগুলাৰ ছিংগাৰ নহয় মই আগতেই কৈছোঁ এট্ৰেক্ট কৰিবৰ কাৰণে এই সুৰ গানটো গাই পেলাই মই অলপ মানুহখিনি অকণমান মোক ভাল পা মোক ভাল পা মোৰ গানবিলাক ভাল পা সেই টাইপত গানটো ভূপেন দাই লিখা ইমান ধুনীয়া কথা